মই ড্ৰাইভাৰ চিটৰ মানে লেফ্ট চাইডৰ 3 নম্বৰ চিটত বহিছিলোঁ। মানে যেতিয়া গৈ পেলাই তাতে যেতিয়া এক্সিডেণ্ট হৈছিলে তেতিয়া তোমালোক শুই গৈছিলা নে নাই? মই টোপনি দিছিলোঁ। মই মানে এক্সিডেণ্টটো হৈ যোৱাৰ পিছতো একো গমেই নাপাওঁ। মানে মানুহখিনি যেতিয়া মানে চিঞৰ বাখৰ লাগিছে মই তেতিয়াহে গম পাইছোঁ। তুমি ক'ত দুখ পাইছা? মই ভৰিত আৰু মূৰত দুখ পাইছোঁ। তাৰপিছত যোৰহাট লৈ গৈছিলে? যোৰহাট নহয়, আমাক দেৰগাঁও হস্পিটেললৈকে নিলে। দেৰগাঁও হস্পিটেল নিলে। তাৰপিছত তাৰপৰা তাত দেখা কৰি ঘৰলৈ আনিলে। আৰু এই যেতিয়া ইয়াৰ পৰা কেইটামান বজাত ওলাই গৈছিলে তোমালোক? ইয়াৰ পৰা আমি প্ৰায় 3:05 গৈছিলোঁ। এই যি মানে যিখন গাড়ীত গৈছিলা ড্ৰাইভাৰজন কেনেকুৱা, সেইটো অৱস্থাত কেনেকুৱা হৈ আছিলে? মানে প্ৰথমতে উঠোঁতে মই দেখা নাই। যেতিয়া মানে গাড়ীখন মানে চলিছে তেতিয়া ড্ৰাইভাৰজনলৈ চাওঁতে মানে তেতিয়া দেখিছোঁ মানুহজন মানে মানে সম্পূৰ্ণ নিচাত আছিলে। মানুহজন নিচাত আছিলে মানে তেনেকুৱা লাগিছিলে নে নে নিচাতে আছে? নিচাতে আছে মানুহজন মানে গম পাই গৈছোঁ, ধৰিব পাৰিছোঁ, দেখাত লাগিছে। চলাওঁতে কেনেকৈ চলাইছে? চলাওঁতে মানে মানে মানুহজন মানে তেতিয়ালৈকে আৰু নিচাত আছে, আৰু কেনেকৈ চলাব মানে সুৰা খাই পেলাই যোৱাৰ কাৰণে তেনেকুৱা ঘটনা। অঁ সেইটো ড্ৰাইভাৰজনৰ কাৰণে আজি এইটো কাণ্ড হৈছে। মানে তেওঁ ইয়াতে খাই গৈছে চাগে? তেনে তেওঁ ইয়াতে খাই গৈছে চাগে। মানে উঠোঁতে তোমালোকে কি মানে কি দেখিছিলা? উঠোঁতেতো ইমান মন কৰিব নহ'ল। তাৰপৰা যেতিয়া মানে যেতিয়া মানে চলি গৈছে তেতিয়া মানে মানুহজনলৈ চাওঁতে তেতিয়া দেখিছোঁ যে গাড়ীখন ষ্টাৰ্ট দিছে। তেতিয়া তেওঁ কেনেকৈ লৈ গৈছে? তেওঁ আমি মানে ষ্টাৰ্ট মানে তেওঁ মানে গাড়ীখন ষ্টাৰ্ট দি থাকোঁতে আমি উঠিছোঁ। উঠি পেলাই মানে ৰখাই নাই, বহিবলৈ নাপাওঁতে তেওঁ লৈ গৈছে আৰু। তাৰপৰা বহিছোঁ, তাৰপৰা দেখিছোঁ মানে ড্ৰাইভাৰজন যে নিচাত আছে। হ'লেও মানে আধা ৰাস্তাত নামি দিম কৈছিলোঁ বা এজনীও। মই কাক কৈছিলা? মানে তাতে কৈছিলোঁ বাজনী, মই পাতি গৈছিলোঁ। তাৰপিছত কম, তাৰপৰা মানে আমি দুজনী টোপনি গুচি গ'লোঁ। তাৰপৰা ক'বলৈও নহ'ল আৰু সেয়া মানে দূৰত যোৱাৰ কাৰণে নামি দিম বুলি হৈছিলে নে কি? মানুহজনৰ নিচাত দেখিলোঁ তাতে, আৰু মানে স্পীডতো গৈছে। স্পীডত মানে ইয়াৰ পৰা যাওঁতে অলপ লাহেকৈ গৈছে, যেতিয়া মেইন ৰোড পাইছে তেতিয়া স্পীডত গৈছে। পিকনিক পাৰ্টিটো ইয়াৰ পৰা ওলাইছে, সিহঁতে ইয়াৰ পৰা মানে 12 বজাতে গাড়ীখন আমি চাউণ্ড শুনিছোঁ। 12 বজাৰ পৰা সিহঁতি মানে হৰণ মাৰিছে, বহুত বেয়াকৈ হৰণ মাৰিছে আৰু একদম গোটেই মানে পেপো পা পাকৈ একদম বঢ়া মানুহ গোটেই মানে থকাখিনি শুই থকাখিনিও মানে শুব পৰা নাই, এনেকুৱা হৰণ মাৰিছে। সিহঁতৰ মানে যোৱা লক্ষণটোৱে ভাল নহয়। প্ৰথম মানে গাড়ীখন যেতিয়া গৈছে সেইটোৱে ভাল নহয়। ইয়াৰ পৰা 3 বজাত ওলাই গৈছে, কিন্তু 12 বজাৰ পৰা সিহঁতৰ হেৰি আৰু আমি মানে হুলস্থুল শুনিছোঁ আৰু গাড়ী মানে হেৰি চাউণ্ড শুনিছোঁ। মানে যেতিয়া আপোনাৰ পিকনিক পাৰ্টিটো পঠিয়াই দিছিলে তেতিয়া আপোনালোকে দেখিছিলে নে গাড়ীখন? গাড়ীখন আমি উঠি নাহিলোঁ বাৰু, এনেই ৰাস্তাৰ পৰা আমি মাত শুনিছোঁ, মানে ৰাস্তাত শুনিছোঁ আৰু ঘৰৰ পৰা চাউণ্ডবোৰ। হৰণ মাৰিছে খুব মানে বহুত হৰণ মাৰিছে, 12 বজাৰ পৰা একেৰাহে সিহঁতি হৰণ মাৰিয়ে আছে মানে। তাৰপিছত পিছত 5 বজাত মোৰ টোপনিয়ে নাহিলে, মোৰ গাটো তেতিয়াৰ পৰা ছাতি ফুটি লাগি আছে গাড়ীখন যোৱা হেৰিটো দেখি পেলাইনি। তাৰপিছত ছোৱালীজনী মানে ঘৰৰ পৰা যোৱা নাছিলে, মমায়েকৰ সভা গৈছিলেগৈ, মমায়েকৰ সভা পঠিয়াই দিলোঁ মই মানে তেতিয়া ছোৱালীজনী হয় ছোৱালীজনী যেতিয়া ঘৰৰ পৰা যদি গ'লহেঁতেন উঠি আহি মানে ড্ৰাইভাৰটো দেখা হেনে আমি ছোৱালীজনী নমাই নিব পাৰোঁ, কিন্তু ড্ৰাইভাৰটো চাবলৈ নাহিলোঁ। তাৰ লক্ষণটো বেয়া দেখি মোৰ মানে ৰাতিপুৱালৈকে টোপনিয়ে নাহিলে, গোটেই গাটো ছাতি ফুটি লাগি আছে। তাৰপিছত মোবাইলটোকে চাই এনেকৈ শুই আছোঁ, বাপেকেও কৈছে মোৰ টোপনি অহা নাই এনেকৈ কৈছে। তাৰপিছত 5 বজাত মোলৈ ফোন আহিছে, মামীয়েকৰ ফোন আহিছে, মামীয়েকে কৈছে বাইদেউ কান্দিছে খুমতে, তাৰপিছত বাইদেউ বহুত ডাঙৰ এক্সিডেণ্ট, এই ভিনদেউক বেগেতে পঠিয়াই দিয়ক। তাৰপিছত মই মানে বেহুঁচ নিচিনা হৈ গ'লোঁ, মই কৈছোঁ যে ছোৱালীজনী কি হ'ল ছোৱালীজনী? তাৰপিছত কৈছে ছোৱালীকেইজনী ক'ত আছে জানো, মই দেখা নাই, মই ঠিকে আছোঁ, খালী ছোৱালীকেইজনী কি হৈছে, মই তাৰমানে কান্দিছোঁ খুবমতে আৰু। তাৰপিছত পেহীয়েকলৈ ফোন লগাইছোঁ মই বোলো মোনো বহুত ডাঙৰ এক্সিডেণ্ট, ছোৱালী আছেনে নাই নাজানো, কান্দিছোঁ। তাৰপিছত বাপেক মানে বাপেকেও কেনেকৈ যাব, ক'ৰ পৰা হেৰি কৰিব সেইটো ভবা নাই, বাপেক স্কুটি লৈ গোলাঘাট গুচি গৈছেগৈ। তাৰপিছত বাপেকে স্কুটি লৈ পেহীয়েকৰ সৈতে তাত গৈছে, অলপ দেৰি পিছতে আকৌ মামীয়েকে ফোন কৰিছে বাইদেউ চুনচুনীয়ে মই ছোৱালীজনীয়ে ঠিকে আছোঁ, ছোৱালীজনী মানে চিটৰ তলত সোমাই ডেড বডি দুটাই সৰু অকণমানি 3 বছৰ হৈছিলে, হেঁচা মাৰি মানে ধৰি আছিলে। তাৰপিছত তাৰ দোকানী এজনে হেনো এনেকৈ আঁতৰাই ছোৱালীজনী উলিয়াই আনিলে। তাৰপিছত আমাৰ ছোৱালীজনীও যেনিবা, মই কৈছোঁ ছোৱালীজনী মোক ফোনটো দিয়া, তেতিয়াহে মই গম পাম যে ছোৱালীজনী ভালে আছে। তাৰপিছত তাই ফোনটো দিছে, তেতিয়া ছোৱালীজনী মই মাতটো শুনিলতহে মানে অকণমান ভাল লাগিছে আৰু। সেই ল'ৰাটো বহুত মদাহী, যিটো ড্ৰাইভাৰ নিছে দিন ৰাত মদ খায় ল'ৰাটোৱে, মানে আমাৰ গাঁৱৰে ল'ৰা হয়, 20খন গাঁও মোৰ।
এনি টাইম মদ খায় আৰু সিহঁতি এইটো ড্ৰাইভাৰ লৈছে বুলি আমি নাজানো। যদি এইটো ড্ৰাইভাৰ লৈছে বুলি গম পালোহেঁতেন কেতিয়াও মানে মই নিদিওঁ যাবলৈ, মোৰ বোৱাৰীজনীকো নিদিওঁ আৰু মোৰ ছোৱালীজনীকো মই যাবলৈ নিদিলোঁহেঁতেন। কিন্তু এই ড্ৰাইভাৰটো নিছে বুলি পিছদিনাখনহে আমি গম পাইছোঁ, যেতিয়া মানে এইখিনি আলোচনা হৈছে যে সৰু অকণমানি ড্ৰাইভাৰ এটা নিছে, তাৰপিছত পিছত কোৱা শুনিছোঁ যে পিছফালৰ বগাই পিতেক। আৰু এই ল'ৰাটোৱে এনেকুৱা ডাঙৰ গাড়ী চলোৱা আমি শুনা নাই, কেতিয়াবা কাৰ চিট মানে এনেকৈ মেজিক দুৱামুখেদি গৈছিলে, দুদিন এদিন মেজিকখন চলোৱা দেখিছোঁ, কিন্তু এনেকৈ বাছ চলোৱা নাই পোৱা ল'ৰাটো। এনেকুৱা নতুন ড্ৰাইভাৰ হয় আৰু বহুত মদ খায় ল'ৰাটোৱে, আমি নিজে জানো মানে ল'ৰাটোৱে দিন ৰাত মদ সি নেৰেই। আৰু কোৱা শুনা মতে সি আগদিনাখন জানুৱাৰী আছিলে, বহুত মদ মানে খাই আছে বুলি আমি গম পাইছোঁ। তেনেকুৱা আমি ভাবিছোঁ বেলেগ গাড়ীত গৈছে, যে এই ল'ৰাটোৱে যে গাড়ী লৈছে এনেকৈ যে গৈছে আমি ভবা নাছিলোঁ। আৰু ছোৱালীজনী আমি পঠিওৱা কথাও নাছিলোঁ, মানে পটককৈ সিদ্ধান্ত লৈ যিটো ল'ৰাই উলিয়াইছিলে বিতুপন বৰাই, বিতুপন বৰাই আমাৰ ঘৰত আহি সদায় কৈ আছে যোনদিবা আপুনি যাব নি মোক দুদিনৰ আগত কৈছে, মই বোলো মই নাযাওঁ তেতিয়া চুনচুনিকে পঠিয়াওক। তাৰপিছত মোৰ ভাগিনজনী আছিলে সেই গোলাঘাটৰ, কৈছে দুইজনীকে পঠিয়াই দিয়ক পাৰ্চিকে চুনচুনিকে পঠিয়াই দিয়ক। মই কৈছোঁ মোৰ পইচা নাই মই নপঠিয়াওঁ, মানে কৈছোঁ ছোৱালী এতিয়া গুৱাহাটীৰ পৰা আহিছেহে, নহয় পঠিয়াই দিয়ক। তাৰপিছত সেইদিনাখন আমি তিতাবৰত ফুৰিবলৈ গৈছিলোঁ, সি মানে বিতুপন বোলা ল'ৰাটো আকৌ আহিলে, ছোৱালীজনীয়ে ফোন কৰিছে মা বিতুদা আকৌ সুধিছে সি, মই সেই যাওঁনে কি? মই কৈছোঁ নেলাগে পইচা নাই বুলি কোৱা এনেকৈ কৈছোঁ। তাৰপিছত মামীয়েকে সন্ধিয়া সময়ত ফোন মাৰিলে যে হেৰি ছোৱালীজনী পঠিয়াই দিয়ক বাইদেউ, হেৰি পইচাটো মমায়েকে দি দিছে এনেকৈ কৈছে। তাৰপিছত তেতিয়া মানে আমাৰ পঠিওৱা সেই নাই, তাৰপিছত ছটামান বজাত আমি সিদ্ধান্ত কৰিছোঁ বাপেকে বোলে, মই বোলো যাওক নে কি? বাপেকে কৈছে নেলাগে মানে কৈছে, মই কৈছোঁ যাওক দিয়ক, মামীয়েকে লগ ধৰিছে। তাৰপিছত সন্ধিয়া সময়ত বাপেকে মমায়েকৰ ঘৰত থৈ আহিছে, তাৰপিছত আৰু এইখিনি ঘটনা হৈছে। উপস্থিত আছোঁ বছা বৰলোৱা গাঁৱত, আৰু যোৱাকালি যি দেৰগাঁৱৰ বালিজানত যি ভয়াৱহ পথ দুৰ্ঘটনা সংঘটিত হৈছিলে, বাৰজনকৈ লোকে সেই দুৰ্ঘটনাত কৰুণ মৃত্যু খাবতি ল'লে, আৰু তাৰ মাজতেই আছিল বছা বৰলোৱা গাঁৱৰ নৱজিৎ শইকীয়া নামৰ এটা পৰিয়াল। আৰু সেই পৰিয়ালটোৰ পত্নী দুই কন্যা সন্তানসহ তেওঁলোক বনভোজ খাবলৈ গৈছিলে, আৰু সেই দুৰ্ঘটনা নৱজিৎ শইকীয়া ইতিমধ্যে থিতাতে প্ৰাণ হেৰুৱালে, আৰু তাৰপিছতেই তেওঁৰ পত্নী আৰু দুই কন্যা বৰ্তমান চিকিৎসাধীন হৈ আছে। আৰু অতি গুৰুত্বপূৰ্ণ কথা যে ইতিমধ্যে তেওঁৰ পত্নী আৰু তেওঁ সৰু কন্যা কনিষ্ঠ কন্যা পূবালিক ইতিমধ্যেই গুৱাহাটীস্থিত যি মেডিকেল কলেজ আছে তালৈ স্থানান্তৰ কৰা হৈছে, আৰু পূবালিক ইতিমধ্যে প্লাষ্টিক চাৰ্জাৰী কৰিব লাগিব বুলি ডক্টৰে ইতিমধ্যে জানিবলৈ দিছে। আৰু তাৰপিছতেই ঘৰ পৰিয়ালটোত দেখিবলৈ পোৱা গৈছে, মোৰ কেমেৰা সহযোগে যদি সম্ভৱ হয় দেখুৱাব, পৰিয়ালটোত দেখিবলৈ পোৱা গৈছে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে, কাৰণ ইতিমধ্যেই নৱজিৎ শইকীয়াৰ মৃত্যু হৈছে আৰু দুই কন্যা যি দুই কন্যা আছে সেই কন্যাও ইতিমধ্যে চিকিৎসাধীন হৈ আছে, আৰু যিগৰাকী কনিষ্ঠ কন্যা পূবালিক ইতিমধ্যে চিকিৎসাৰ কাৰণে আচলতে বৃহৎ ধনৰ প্ৰয়োজন হ'ব, কাৰণ যিহেতু তেওঁ ইতিমধ্যে প্লাষ্টিক চাৰ্জাৰী কৰিব লাগিব বুলি ডক্টৰে ইতিমধ্যে জানিব দিছে। মই পোনে পোনে কথা পাতিব বিচাৰিম পৰিয়ালটোৰ লগত, কিন্তু এই মুহূৰ্তত যদিও আচলতে এনেধৰণৰ প্ৰশ্ন কৰা ভুল হয় তথাপিতো উপায় নাই, উপায় নোহোৱাত আমি কথা পাতিব বিচাৰোঁ। আইতা কি ক'ব? নাতি দুটা বোৱাৰীজনী মোক এখিলে আনি দিলে হ'ল আৰু, হয় নিশ্চয়কৈ আচলতে শোকত ভাগি পৰিছে বুলি ক'ব লাগিব, কাৰণ ইতিমধ্যে তেওঁ নিজ পুত্ৰক হেৰুৱাইছে, তাৰপিছতে যি বোৱাৰী আৰু যি দুগৰাকী নাতি আছিলে সেই দুগৰাকীও বৰ্তমান চিকিৎসাধীন হৈ আছে। মই কথা পাতিব বিচাৰিম মোৰ লগত আৰু এজন লোক আছে, দাদা কি ক'ব, কোন কোন গৈছিলে পৰিয়ালটো? মোক ককাইদেউ গৈছিল, নবৌ আৰু ভতিজাজনী গৈছে, চাৰিজনী গৈছে আৰু মোক তাত। ইতিমধ্যে নৱজিৎ শইকীয়াৰ কালি থিতাতে নিহত হৈছে, হয়। আৰু কেনেকুৱা এতিয়া মানে বাকী কেইজনৰ স্বাস্থ্য কেনেকুৱা আপুনি কিবা জানে নেকি? ককাইটোতো গ'লেই আৰু লগা লগে স্পট ডেথ হৈছে। নৱহঁতৰ মানে প্ৰথমতে সৰুজনী ছোৱালীও স্পট বুলিয়ে গম পাইছিলোঁ, তাৰপিছত এঘাৰটা বাৰটামানতে মানে গম পালোঁ নাই তাই স্পট নহয়, তাই অলপ চেঞ্চহে আহিছিলে বুলি কৈছিল। আৰু যি দুগৰাকী কন্যা সন্তান আছিলে সিহঁতৰ কথাই কৈ আছে, এগৰাকী গুৱাহাটীলৈ নিছে, সৰুগৰাকীৰ কথা কৈছে, সৰুগৰাকী প্ৰথমতে নাই বুলিয়ে তাৰপৰা মানে ফোন কৰিছিলে, তাৰপৰা ডাঙৰজনী বাৰু ঠিকে আছে বুলিয়ে কৈছিলে, তেতিয়াও দুখ পাইছে আৰু বোলে ডাঙৰজনী ভালেই আছে, নহ'ব আৰু সৰুজনী ছোৱালী বেছি ছিৰিয়াছ বুলি মানে গুৱাহাটীলৈ নিছে, গুৱাহাটীলৈ নিছে হয় চিৰিয়াছ বুলি গম পাই গুৱাহাটীলৈ নিছে আৰু।
হয় নিশ্চয়কৈ এয়া আছিলে পৰিয়ালৰ লোক। আচলতে সমগ্ৰ গাঁওখনত এতিয়া কেৱল নিস্তব্ধতাই বিৰাজ কৰিছে, কাৰণ 11খনকৈ চিতা সেই গাঁৱৰ মাজত ইতিমধ্যে যোৱাকালি দাহ কৰা হৈছে, আৰু তাৰপিছতে সমগ্ৰ যি বচাভৰ লোৱা গাঁৱত দেখা পোৱা গৈছে নিস্তব্ধতাই বিৰাজ কৰিছে বুলি ক'ব লাগিব। শোকত ভাগি পৰিছে গাঁৱৰ লোকসকল, আৰু সঁচাকৈ এক ভয়াৱহ পথ দুৰ্ঘটনা সেয়া, যাৰ ভুলৰ বাবেই আচলতে সেই পথ দুৰ্ঘটনা সংঘটিত হ'ল সেয়া নহয়, কিন্তু তাৰ বিপৰীতে দেখা পোৱা গৈছে গাঁৱৰ প্ৰায় 11জনকৈ লোকক হেৰুৱাই গাঁৱৰ সকলো লোক দুখত ভাগি পৰিছে, আৰু সমগ্ৰ ঘটনাই সমগ্ৰ অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষক আচলতে জোকাৰি গৈছে বুলি এই মুহূৰ্তত আমি ক'ব লাগিব।